এই আকাশ বড় বিহাল, এই পথার শিল্পী শিল্পীৰ শিল্পীৰ কথাটো বহুত পাৰ্থক্য আছে। শিল্পী আৰু শিল্পীৰ কথাটো বহুত জনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা নমস্কাৰ প্ৰিয় দৰ্শক, জীৱন পৰিচয় ইউটিউব চেনেলটিলৈ মই চিন্তু সকলোকে স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, জীৱন পৰিচয় ইউটিউব চেনেলৰ পৰিয়ালে প্ৰতিভাৰ সন্ধানত সদায় অসমৰ বিভিন্ন ঠাইলৈ, আমি আজি এনে এখন ঠাইলৈ যাত্ৰা আৰম্ভ কৰিছোঁ যিখন ঠাইত বহুতো গণ্যমান্য ব্যক্তিৰ জন্মস্থান বা যিখন ঠাইৰ কথা ক'লে হয়তো আপোনালোকে বুজি পাব। আৰু আমি তেনে এগৰাকী প্ৰতিভাসম্পন্ন ব্যক্তিৰ কাষলৈ যাত্ৰা আৰম্ভ কৰিছোঁ, বানমঞ্চলৈ, তেজপুৰৰ বানমঞ্চলৈ। বানমঞ্চ বুলি কওঁতে হয়তো আপোনালোকক বেলেগকৈ কোৱাৰ প্ৰয়োজন অনুভৱ নকৰোঁ মই। গতিকে বলক প্ৰিয় দৰ্শক, পলম নকৰি আমি ব্যক্তিজনৰ সৈতে অনুষ্ঠানটো আগবাঢ়ি যাওঁ। আপোনালৈ স্বাগতম জনাইছোঁ দাদা। আজি যিহেতু আমি তেজপুৰৰ বানমঞ্চলৈ আহিলোঁ অনুষ্ঠান কৰিবলৈ, আপোনাক লগ নকৰাকৈ গ'লে হয়তো আমাৰ অনুষ্ঠানটো আধৰুৱা হৈ থাকিব বুলি আমি অনুভৱ কৰিলোঁ। আৰু আপোনাৰ অনুষ্ঠান এটা আমি আমাৰ চেনেলৰ জৰিয়তে ৰাইজৰ মাজলৈ আগবঢ়াবলৈ চেষ্টা কৰিম। আৰু বিশেষকৈ আপোনাক লগ পোৱাত আজি সহায় কৰিলে মৰিগাঁও এজন মোৰ মৰমৰ দাদা কুমুদ চন্দ্ৰ শইকীয়া দাদা, আপোনাৰ সহযোগতে আমি তেখেতক বিচাৰি পালোঁ। আপোনাক এই চিগতে কিন্তু আমাৰ অনুষ্ঠানৰ জৰিয়তে আমাৰ চেনেলৰ ফালৰ পৰা বহুত বহুত মৰম আৰু ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি প্ৰথমে যিহেতু বানমঞ্চত আছোঁ আজি উপস্থিত, আমি বানমঞ্চৰ পৰাই আমি আৰম্ভ কৰোঁ। আপুনি ইয়াৰ লগত কেতিয়াৰ পৰা জড়িত আৰু কেনেকৈ জড়িত হ'লে? মই এতিয়া বৰ্তমান আছোঁ বান থিয়েটাৰৰ, তেজপুৰৰ ঐতিহ্যমণ্ডিত বান থিয়েটাৰৰ, য'ত আছোঁ এখন বান থিয়েটাৰৰ সংলগ্ন এটা অনুষ্ঠান, লক্ষীৰাম বৰুৱা সংগীত মহাবিদ্যালয়, এই কোঠাটো। মই প্ৰায় সংগীতৰ লগত জড়িত প্ৰায় 12 বছৰমানৰ পৰা, বৰ্তমানলৈকে অলপ অলপ জড়িত হৈ আছোঁ আৰু, কিন্তু মই জড়িত হৈছোঁ 12 বছৰৰ পৰা। সদৌ অসম মইনা পাৰিজাত যিটো অনুষ্ঠান, মইনা পাৰিজাতৰ পৰা মই মোৰ এই যাত্ৰা অব্যাহত আছে এতিয়া বৰ্তমান। হয় হয়। ইয়াৰ উপৰি আপুনি গান লিখা মেলা কৰা, নিজে মিউজিক কৰে, এইবোৰ সমূহ মিলায়, তাৰ উপৰি আপুনি এজন শিক্ষক, হয়, সমূহবোৰ কেনেকৈ মিলায়? মই এখন বিদ্যালয়ৰ শিক্ষক তেজপুৰৰে, এখন প্ৰাথমিক বিদ্যালয়ৰ। মই স্কুলৰ বাহিৰেও গীতৰ কম্পজিং কৰোঁ, মই গান ঠিক লিখা নাই, গানৰ সুৰ কৰোঁ, গানৰ সংগীত কৰোঁ, মিউজিক কম্পজিং। মই তাৰ মাজতেই স্কুল ঠিক আমাৰ 1 বজালৈকে স্কুল হয়, তাৰ পিছৰখিনি সময় মই প্ৰায় সংগীতত সময় দিওঁ। হাজৰিকা দেৱক 2005 চনত এই বান থিয়েটাৰতে আমি প্ৰায় 15 দিনমান একেলগে থকা এটা সুযোগ পাইছিলোঁ, আচলতে তেওঁ সান্নিধ্য পাইছিলোঁ। তেওঁৰ পৰা কি শিকিলোঁ কি মানুহৰ এইটো ডাঙৰ কথা নহয়, কিন্তু তেখেতৰ সান্নিধ্য পোৱাটো ডাঙৰ কথা। আৰু তেখেতৰ এটি গীতত মই কীবৰ্ড বজাইছিলোঁ, তেওঁ এটি গীত বনাইছিলে এটা অনুষ্ঠানৰ কাৰণে, সেই গীতটিতো মই সুৰেৰে সজাইছিলোঁ। আৰু ভূপেন হাজৰিকাই মোক লিখি থৈ গৈছিলে, একলম লিখি থৈ গৈছিলে, তেখেতক ভালো পাইছিলোঁ। ভূপেন হাজৰিকাৰ উপৰিও মই পুলক বেনাৰ্জী, জ্যোতি প্ৰকাশ দাস, কৌল বৰুৱা, ঋদীপ দত্ত, ঋতুপৰ্ণ শৰ্মা ইত্যাদিসকলৰ মই সান্নিধ্য পাইছোঁ। আপুনি কেতিয়াবা গান গাবলৈ নিজে চেষ্টা কৰে চাগে? নিশ্চয়। মই গানটো কৈছিলোঁ যে মই 12 বছৰমানৰ পৰা গান গাওঁ, তেতিয়া আমাৰ যুগততো একো নাছিলে, খালী খালী গাব লাগে। কাৰণ পিছলৈ এইবিলাক সুবিধা হ'ল, সংগীতৰ সুবিধা হ'ল, মই নিজেই হাৰমনিয়াম বজাওঁ, কীবৰ্ড বজাওঁ, সেনেকুৱা থাকি মোৰ গীত গোৱাৰ এটা হেৰি আহি গ'ল। কলেজত গীত গাওঁ, ইউথ ফেষ্টিভেলত গীত গাওঁ, ইত্যাদিবোৰ কৰি থাকোঁ। আমি যদি আমাৰ অনুষ্ঠানটোৰ জৰিয়তে গান এটা শুনিবলৈ পাওঁ, আপোনাক কেনেকুৱা ধৰণৰ গীত শুনাব লাগিব? জ্যোতি প্ৰসাদৰ, বিষ্ণুসভাৰ, যিকোনো এটা, যিকোনো এটা। আচ্ছা, মই জ্যোতিপ্ৰসাদ বিষ্ণুৰভাৰ উপৰি, ডক্টৰ ভূপেন হাজৰিকাৰ উপৰি মই জয়ন্ত হাজৰিকাৰ গীতৰ বিশেষভাৱে কৰ্মশালা দি থাকোঁ। অহাকালিৰ পৰা লখিমপুৰত 5 দিনীয়া এটা কৰ্মশালাত যাম, তাতে জয়ন্ত হাজৰিকাৰ গীতেই মই প্ৰশিক্ষক হিচাপে থাকিম। মই অকণমান জয়ন্ত হাজৰিকাৰ গীত গাবলৈহে চেষ্টা কৰিছোঁ, তেখেতৰ গীত গাবলৈ বহুত কঠিন, তথাপি অকণমান চেষ্টা কৰিছোঁ গীত এটা কলি গাবলৈ।
আকাশ বৰ বিশাল, এই পথাৰ বৰ শাল, তেওঁ কিয় লাগে উকা, তেওঁ কিয় লাগে উকা, মোৰ মন পথাৰতে তই ৰবি হুজি পা, উৰিয়া সজন্মে চা জুমি চা ও কোমল মে মন আকাশ বৰ বিশাল, মোৰ হৃদয় বৰ শাল, জুৰি বৈ নদীলৈ নদী যাই সাগৰলৈ, মন যাই চুবুৰৈ মন যাই বতাহে হ'ল। হ'ব, খুব সুন্দৰ প্ৰিয় দৰ্শক। আপোনালোকে হয়তো তেখেতৰ সম্পৰ্কে মই আৰু কোৱাৰ প্ৰয়োজন অনুভৱ নকৰোঁ, তথাপিও আপোনালোকক আমাৰ অনুষ্ঠানটোৰ জৰিয়তে চিনাকি কৰাই দিবলৈ চেষ্টা কৰিছোঁ। মই যদি ক'বলৈ চাওঁ যে বৰ্তমান সময়ত আমি যুৱ প্ৰজন্মই যান্ত্ৰিকতাৰ প্ৰভাৱত আমি যিসকল আমাৰ স্বনামধন্য শিল্পী আছিলে, যিসকল আমি এটা বাস্তৱ ছবি আমাৰ এটা গানৰ আকাৰে কৈ গৈছিল, দেখুৱাই থৈ গৈছিল, সেইসমূহ পাহৰি গৈছোঁ নেকি বৰ্তমান সময়ত আমি যুৱ প্ৰজন্মই? বৰ্তমান যুৱ প্ৰজন্মই আচলতে মই আহ্বান জনাইছোঁ তেওঁলোকলৈও, তেওঁলোকে নতুন গীতবোৰ গাওক, কিন্তু পুৰণিকো তেওঁলোকে আহ্বান জনাব লাগে। পুৰণি গীত বহুত ভাল ভাল গীত থৈ গৈছে, মানে দীপেন বৰুৱাৰ যি সৃষ্টি, ৰমেন বৰুৱাৰ সৃষ্টি, যিবিলাক আমাৰ অসমীয়া বোলছবিৰ এটা সময়ত ৰমেন বৰুৱাৰ দীপেন বৰুৱাৰ গান নহ'লে নহৈছিলে, গতিকে আজিকালি দীপেন বৰুৱাৰ গীতবোৰ মই দেখোঁ বহুতেই কম গায় আমাৰ নতুন প্ৰজন্মৰ শিল্পীসকলে। তেওঁলোকৰ গীতবিলাকো মানে তেওঁলোকে শিকিব লাগে। ভূপেন্দ্ৰাৰ কথাটো নকওঁৱেই, ভূপেন্দ্ৰাৰ গীতবিলাক ক'ব নালাগে, জয়ন্ত হাজৰিকাৰ কথা ক'বই নালাগে। গতিকে এইবোৰ মই নতুন প্ৰজন্ম মানে যান্ত্ৰিকতাৰ ভিতৰত চব পাহৰি গৈছে, গতিকে মই আহ্বান জনাইছোঁ নতুন প্ৰজন্ম যিসকল শিল্পী আছে তেওঁলোকেও এই গীতবোৰ অসমীয়াৰ যিখিনি আমাৰ চিৰসেউজ গীত, সেই গীতসমূহ তেওঁলোকে শিকক, সেইটো মই নতুন প্ৰজন্মলৈ আহ্বান। বৰ্তমান আমাৰ যিহেতু বহুতো জনপ্ৰিয় শিল্পী আছে, সেই শিল্পীসকলে মই তেওঁলোকক বেয়া বুলি ক'বলৈ বিচাৰোঁ বা তেওঁলোকক গান শুনিব নালাগে বুলি কোৱা নাই। আমি খন্তেকীয়া এটা সুখ, এই খন্তেকীয়া সুখৰ বাবে কিছু গান, কিছু শব্দ লিখোঁ, যিবোৰ শব্দ কোনো অৰ্থই নাই, অৰ্থহীন কিছু শব্দ লিখি গান এটা আকাৰ দিয়ে, সুৰ দিয়ে, ধুনীয়া খুব সুন্দৰ এটা গান ৰাইজৰ মাজলৈ আগবঢ়াই দিয়ে। আমি সকলো তাকে আঁকোৱালি লওঁ, খুব কম সময়ৰ ভিতৰত আঁকোৱালি লওঁ, আৰু খুব কম সময়ৰ ভিতৰত আমাৰ মাজৰ পৰা সেইবোৰ নাইকিয়াই হৈ যায়। কি ক'ব এই ক্ষেত্ৰত আপুনি? এইটো আচলতে এইটো কিহৰ অভাৱ জানেনে? এইটো আমাৰ এই পুৰণি যিখিনি গীত নজনাৰ কাৰণে যি অভাৱ। আজি দুবছৰ আগৰ মই এটা কথা কৈছোঁ, বিষ্ণুৰভা দিৱস পাতিছিলে তেজপুৰ এটা অঞ্চলত, আৰু তেতিয়া এজন খুব জনপ্ৰিয় শিল্পীক তেওঁলোকে নিমন্ত্ৰণ জনালে যে তেওঁ বিষ্ণুভা দিৱসতটো গাবই লাগিব বিষ্ণুভা গীত এটা, গতিকে যে বিষ্ণুভা দিৱস বুলি গাব লাগে গীত এটা, সেইকাৰণেহে মোক 10 মিনিটৰ আগত মোলৈ ফোন কৰিছে, দাদা গান এটা অকণমান মোক হেৰিতে শুনাই দিয়ক, এই বস্তুটো হৈছে নাই চাওক বা অকণমান চাই দিয়ক, মই দিলোঁ আৰু। দি মানে তেওঁ গালে, সেইটোও আকৌ ভুলকৈ গালে আৰু পিছত, গতিকে তেওঁলোকে মানে তেওঁলোকৰ এই ষ্টাইলৰ গানবিলাকহে গাবলৈ ভাল পায়, কিন্তু যে আমাৰ নতুন আগৰ যিবিলাক পুৰণা গীত সেইসমূহ তেওঁলোকে মানে জ্যোতিপ্ৰসাদ বিষ্ণুপ্ৰসাদ ৰাভাৰ সৃষ্টিসমূহক তেওঁলোকে সন্মান খুব কমকৈ কৰা যেন মই দেখা যায়। সকলোৱে নহয় বাৰু দেই, সকলোবোৰ নহয়, কিন্তু মই অলপ সেই কথাটোত খুব বেয়া পাইছিলোঁ, লাজ পাইছিলোঁ, বিষ্ণুৰভা দিৱসৰ দিনাখন যে এটা গীত গাব লাগিব,
কমিটির আহ্বান, কমিটিয়ে মানে উদ্যোক্তার আহ্বান যে আপনি বিষ্ণুভাবে গীত এটা গাবই লাগবে, কিন্তু সেইদিনাখনহে মনত পড়ছে অ বিষ্ণুভাবে গান এটা গাবলে তো মোক পাঁচ মিনিটের কারণে মোক গানটো ফোনের দ্বারাই শিকি লৈছে তথাপি মানে শুদ্ধ রূপত নহলগুই আর আমি আমি কিন্তু সেই সকলকে জনপ্রিয় শিল্পী বা আমি আসলে শিল্পী বলে কোম, আসলে শিল্পী সকলো নহয়, মই যদি কওঁ শিল্পী তেওঁলোক নহয়, জনপ্রিয় জনপ্রিয় হলে কিন্তু তেওঁ শিল্পী নহয়, মই যদি কওঁ আপুনি কি কব? জনপ্রিয় হলেই শিল্পী, শিল্পী শিল্পী কথাটো বহুত পার্থক্য আছে, শিল্পী আর শিল্পী কথাটো বহুত ডাঙর কথা, আমিও এটা শিল্পী হব পৰা নাই, আপুনি কৈছে তেজপুর শিল্পী, কিন্তু আসলে মানে তেজপুর শিল্পী হওয়া নাই, অসমৰ শিল্পী হওয়া নাই, কিন্তু আমি গীতবোৰ সদায় চাবলৈ গাবলৈ চেষ্টাহে কৰি থাকো, আমি শিকিবলৈ চেষ্টা কৰি আছো আজি আজিৰ তাৰিখত। আজি আমি অনুষ্ঠানলৈ আহি আপোনাক এনেদৰে লগ পালোঁ, আপোনাৰ বহুমূলীয়া সময়খিনি আমাক দিলে, ভাল লাগিলে। আমি আশা কৰিছোঁ যে এইসকল ব্যক্তিক আপোনালোকে অকণমান চাবচোন, আমি কৈ থাকোঁ যে সদায় আমাৰ মাজত যিবোৰ প্ৰতিভা লুকাই থাকে সেইসকল প্ৰতিভাক আমাৰ অনুষ্ঠানৰ জৰিয়তে সদায় দেখাই যোৱাৰ চেষ্টা কৰোঁ। আমি সদায় জনপ্ৰিয়তাৰ পাছত দৌৰি দৌৰি আচলতে আমি নিজৰ মাজত লুকাই থকা নিজৰ প্ৰতিভাটোকে পাহৰি পেলাওঁ কেতিয়াবা, এইটো কিয় হৈছে বাৰু? আমাৰ চিন্তাধাৰা ক'ৰবাত খেলি মেলি হৈছে নে আমাৰ শিক্ষাৰ অভাৱ হৈছে? আচলতে শিক্ষাটো বহুত হৈছে মানুহবিলাকৰ, কিন্তু শিক্ষাৰ অলপ আমাৰ শিক্ষাটো যিটো হৈছে শিক্ষা খুব পাতল হৈছে, খুব এই আমাৰ এই এই বস্তুটো খুব পাতলকৈ লয়, তাৰমানে যে আমাৰ এটা বিহু ফাংচন এখনত নাচি নাচি গান গাব লাগিব, আচ্ছা সেইটোতো সেইটো কোনে কৰিলে? মানুহখিনিয়ে কৰি দিলে, আমাৰ আমাৰ জনসমাজেই কৰি দিলে, নাচি নাচি গান গাব লাগিব, অঁ এজন আৰ্টিষ্টে গৈয়ে লাষ্টত প্ৰথমেই ক'ব হেল্ল' কেনেকুৱা আইজ ভালে আছেনে, বা উঠাই দিব কিবা কিবি, সেইবিলাক কয় যে সেইবিলাক বৰ আচলতে খুব বেয়াও দেখি, সেইটো এটা শিক্ষা, আৰু সেইটো এটা শিক্ষা আচলতে লাগে, সেইটো শিক্ষাৰ অভাৱ আচলতে। আচলতে আমি মানুহ এজন যেতিয়া কেতিয়া শিক্ষক হয়, স্কুল কলেজৰ শিক্ষাখিনি আপোনাৰ তেওঁ এজন শিক্ষিত মানুহ নহয় বা শিক্ষিত ব্যক্তি নহয়, তেওঁক সামাজিক যিটো জ্ঞান, সাধাৰণ যিটো জ্ঞান, আচলতে সেইটো দৰকাৰ, খুবেই দৰকাৰ, খুব খুব দৰকাৰ। স্কুল কলেজৰ শিক্ষাটো মোৰ মতেতো ইমান কথা নাই, তাৰোপৰি যিটো আমাৰ সামাজিক শিক্ষা, সামাজিক শিক্ষা, আমিতো নীতি শিক্ষা পঢ়িছিলোঁ, নীতি শিক্ষা এটা পাঠেই আছিলে, চৰিত্ৰ পাঠ, নীতি শিক্ষা, আজিকালিতো সেইটো নোহোৱাই হ'ল, বিদ্যালয়বিলাক বিদ্যালয়বোৰত পাঠ্যপুথিখন নোহোৱা হৈ গ'ল, গতিকে সামাজিক শিক্ষাটো প্ৰয়োজন। প্ৰিয় দৰ্শক, আমি হয়তো জনা নজনাকৈ বহুত কথা তেখেতৰ পৰা শিকিবলৈ চেষ্টা কৰিছোঁ বা মই শিকিবলৈ বিচৰা কথাখিনি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আমি অনুষ্ঠানৰ পৰা বিদায় ল'ম, সময় খুব কম, আমিও মৰিগাঁৱলৈ উভতি যাব লাগিব যিহেতু, গতিকে আমি অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ আগতে আপোনাৰ পৰা যদি আৰু এষাৰি কিবা এটা শুনিবলৈ পাওঁ আপোনাৰ ভাল লগা। মই এতিয়া বান থিয়েটাৰত আছোঁ, ঐতিহ্যমন্দিৰ তেজপুৰৰ, হয় বান থিয়েটাৰৰ লগত বিষ্ণু ভাৰ, ফণি শৰ্মা, জ্যোতিপ্ৰসাদ অগৰণা, এইটো তেখেতলোকৰ তেওঁ সাধনাৰ স্থলী আছিল বান থিয়েটাৰ, গতিকে মই বিষ্ণু ভাৰ অকণমান গুলি গাবলৈ চেষ্টা কৰিছোঁ অকণমান গান। বিষ্ণু ভাৰ এটা বলিষ্ঠ গীত, পৰজনমৰ শুভ লগন, মই অকণমান গাই দিছোঁ। পৰজনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা, পুৰা মানে প্ৰিয়ে এই জনমৰ মোৰ আৰু পূৰ্ণ আশা, এই জনমৰ কুসুম মালা যতনে তুমি গাঁথি ৰাখিলা, এই জনমৰ কুসুম মালা যতনে তুমি গাঁথি ৰাখিলা, কাহানি তুমি নেদেখিলা সুকৰে ছবি হিয়া থকা, পুৰা মানে প্ৰিয়ে এই জনমৰ মোৰহি আৰু পূৰ্ণ আশা, পৰজনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা, পুৰা মানে প্ৰিয়ে এই জনমৰ মোৰহি আৰু পূৰ্ণ আশা,
পরজনমর শুভ লগল খুব সুন্দর। প্রিয় দর্শক, মই তেখেতর সম্পর্কে অনুষ্ঠানের শেষত কৈ থাকিবলৈ চেষ্টা নকৰো। অনুষ্ঠানটো পরিবেশন কৰি থাকোঁতে হয়তো কিছু ভুল ত্রুটি হৈ যাব পাৰে, নকব লগা কথা কৈছো বা মই সুধিব নলগা কথা কিছু সুধিছো ওলাই গৈছে, বেয়া নাপাব। অনুষ্ঠানটো পরিবেশন কৰি থাকোঁতে হৈ যোৱা ভুল ত্রুটি মার্জনা বিচাৰি আজিলৈ অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ। ধন্যবাদ।